নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকৰ লৈ লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, এই ভিডিঅ'টোত আপোনালোকক অৰুণোদয় 2.0 আবেদন সম্পৰ্কে যথেষ্ট গুৰুত্বপূৰ্ণ কিছু তথ্য জনাম। বন্ধুসকল, অৰুণোদয় 2.0 বৃহৎ সংখ্যক লোকক সামৰা হ'ব। বৃহৎ সংখ্যক হিতাধিকাৰী অৰুণোদয় 2.0ৰ অন্তৰ্ভুক্ত হ'ব। আৰু বন্ধুসকল, অহা মাহতেই পাব আপোনালোকে প্ৰ পত্ৰ। আৰু প্ৰ পত্ৰ আপোনালোকে অহা মাহৰ কিমান তাৰিখে পাব, প্ৰ পত্ৰ আপোনালোকে কেতিয়া জমা দিব, জমা দিয়াৰ শেষ তাৰিখ বিস্তাৰিতভাৱে আপোনালোকক জনাম। বন্ধুসকল, মূল ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে আপোনালোকক জনাম সৰু এটা ৰিকুৱেষ্ট। এনেধৰণৰ ভিডিঅ'বোৰ নিত পাবলৈ চেনেলটোলৈ নতুন আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। লগতে বন্ধুসকল, আপোনালোকক এটি বিশেষ অনুৰোধ, আপোনালোকে ভিডিঅ'টো যদি ফেচবুকত চাইছে অনুগ্ৰহ কৰি পেজটো ফ'ল' কৰি মোক আগবাঢ়ি যোৱাত সহায় কৰি দিব। আহক বন্ধুসকল, আমি মূল ভিডিঅ'টোলৈ আগবাৰোঁ। আৰ্থিক সুৰক্ষা প্ৰদানেৰে এখন পুষ্টিকৰ মহিলা সমাজ গঢ়ি তোলাৰ লক্ষ্যৰে আজি নতুন দিল্লীত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিলে অৰুণোদয় 2.0 আঁচনি। দিল্লীস্থ আছাম হাউজৰ পৰা ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে ৰাজ্যৰ মন্ত্ৰী তথা জিলা উপায়ুক্তসকলৰ উপস্থিতিত শুভ মুকলি কৰা অৰুণোদয় 2.0 আঁচনিত বছৰি 4,142 কোটি টকা ব্যয় কৰা হ'ব। 2020 চনৰ 2 অক্টোবৰত প্ৰথমবাৰৰ বাবে উন্মোচন কৰা অৰুণোদয় আঁচনিখনত এইবাৰ অতিৰিক্ত 10.54 লাখ হিতাধিকাৰী সংযোজিত কৰা হৈছে। সেইমৰ্মে অৰুণোদয় 2.0ৰ হিতাধিকাৰীৰ সংখ্যা হ'ব 27 লাখলৈ। আৰু বন্ধুসকল, ইয়াৰ পিছতে আপোনালোকক জনাওঁ, লক্ষণীয়ভাৱে আছুতীয়াকৈ ৰাজ্যৰ মহিলাসকলৰ বাবে উৎসৰ্গিত এই আঁচনিত এইবাৰ দিব্যাংগজন, ভাওনা আৰু ট্ৰান্সজেণ্ডাৰকো সামৰি লোৱা হৈছে। পালচি, থেলাচেমিয়া, হেমোফিলিয়া, কুষ্ঠ, অটিজমত আক্ৰান্ত পৰিয়ালৰ সদস্যকো। সেয়েহে মহিলাৰ লগতে এইবাৰ পুৰুষেও অৰুণোদয় 2.0ৰ হিতাধিকাৰী হোৱাৰ সুযোগ লাভ কৰিব। উল্লেখযোগ্য যে পূৰ্বৰ দৰে অৰুণোদয় 2.0ৰ অধীনতো এগৰাকী হিতাধিকাৰীয়ে মাহিলী 1,250 টকাকৈ লাভ কৰিব। মুখ্যমন্ত্ৰীয়ে প্ৰকাশ কৰা মতে 2023 চনৰ 10 এপ্ৰিলত অৰুণোদয় 2.0ৰ প্ৰথম কিস্তি লাভ কৰিব হিতাধিকাৰীসকলে। গুৰুত্ব সহকাৰে চাব বন্ধুসকল, ইয়াতে যথেষ্ট এটা গুৰুত্বপূৰ্ণ এটা ডেট আপোনালোকে পাইছে যে খুব অচিৰেই অৰুণোদয় হিতাধিকাৰীসকলে, নতুন হিতাধিকাৰীসকলে তেওঁলোকৰ যি ধন, সেই ধনখিনি লাভ কৰিব। অৰ্থাৎ এপ্ৰিল মাহৰ পৰাই অৰুণোদয়, এপ্ৰিল মাহৰ 10 তাৰিখৰ পৰাই অৰুণোদয়ৰ ধন এই নতুন হিতাধিকাৰীসকলে লাভ কৰিব। অৰ্থাৎ খুব কম সময়ৰ ভিতৰতে আপোনালোকে হিতাধিকাৰীৰ মৰ্যাদা পোৱাৰ পিছতে আপোনালোকৰ যিখিনি প্ৰাপ্য ধন, সেই ধনখিনি আপোনালোকে লাভ কৰিব। আনহাতে ডক্টৰ শৰ্মাই ঘোষণা কৰা মতে দীনদয়াল দিব্যাংগজন পেঞ্চন আঁচনি আৰু ইন্দ্ৰামিৰি ইউনিভাৰ্চেল উইড পেঞ্চন আঁচনিৰ হিতাধিকাৰীসকলক অৰুণোদয় 2.0ত বিলীন কৰি দিয়া হৈছে। অৰ্থাৎ এই আঁচনি দুটাই এতিয়াৰ পৰা আৰু নাথাকিব। এই আঁচনিৰ হিতাধিকাৰীসকল স্বতঃস্ফূৰ্তভাৱে অৰুণোদয় 2.0 আঁচনিত ইনক্লুড হৈ যাব। আনহাতে অৰুণোদয় 2.0ত বিশেষ কিছু পৰিয়াল তথা মহিলাক অগ্ৰাধিকাৰ দিয়া হ'ব বুলি মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই আজি ঘোষণা কৰিছে। সেইমৰ্মে বিধৱা, বিবাহ বিচ্ছেদ কিংবা পতিয়ে পৰিত্যাগ কৰা মহিলা, বিশেষভাৱে যোগ্য সদস্য থকা পৰিয়াল, পকা ঘৰ নথকা পৰিয়াল, 16 বছৰৰ পৰা 69 বছৰৰ কোনো সদস্য নথকা পৰিয়াল, বৃদ্ধাশ্ৰমত থকা মহিলা, মানৱ দেহৰ সৰাবৰাহৰ চিকাৰ হোৱা মহিলা আৰু দৰ্শিতাসকলক অগ্ৰাধিকাৰ দিয়া হ'ব। তো এই ক্ষেত্ৰতে দেখিলে আপোনালোকে কোনসকলে অগ্ৰাধিকাৰ পাব, এই কেটেগৰীৰ হিতাধিকাৰীসকলে অৰুণোদয় 2.0ত অগ্ৰাধিকাৰ লাভ কৰিব। ইয়াৰ পিছতো আৰু হিতাধিকাৰী থাকিব, কিন্তু এইখিনিক অগ্ৰাধিকাৰ ভিত্তিত অগ্ৰাধিকাৰ প্ৰদান কৰা হ'ব। কোৱা হৈছে যে জিলা পৰ্যায়ৰ নিৰীক্ষণ কমিটিয়ে DLMC প্ৰথমতে 14 ডিচেম্বৰত অৰুণোদয় 2.0ৰ বিষয়বস্তুৰ আত্মস্থ কৰাৰ বাবে বৈঠকত মিলিত হ'ব। আৰু 15 ডিচেম্বৰৰ পৰা 31 ডিচেম্বৰৰ ভিতৰত হিতাধিকাৰী নিৰ্বাচন কৰা প্ৰক্ৰিয়া চলিব। গুৰুত্ব সহকাৰে চাব আপোনালোকে বন্ধুসকল বস্তুখিনি, 15 ডিচেম্বৰৰ পৰা 31 ডিচেম্বৰৰ ভিতৰত হিতাধিকাৰী নিৰ্বাচন কৰা প্ৰক্ৰিয়া চলিব। অৰ্থাৎ বৰ্তমান সময়ত আপোনালোকে গম পাইছে যে হিতাধিকাৰী নিৰ্বাচন কৰাৰ প্ৰক্ৰিয়া কেনেকুৱাভাৱে নিৰ্বাচন কৰিব, কি কি ব্যৱস্থাৰে হাতত লোৱা হ'ব, তেনেকুৱা বিভিন্ন ধৰণৰ দিশ পৰ্যালোচনা কৰাৰ বাবে প্ৰক্ৰিয়া ইতিমধ্যে চলি আছে। গতিকে নতুন বছৰৰ 1 জানুৱাৰীৰ পৰা 15 জানুৱাৰীৰ ভিতৰত DLMCয়ে হিতাধিকাৰীৰ তালিকা চূড়ান্ত কৰিব। তো আপোনালোকে ইয়াতে আৰু এটা তথ্য দেখিছে যে নতুন বছৰৰ 1 জানুৱাৰীৰ পৰা 15 জানুৱাৰীলৈ যি DLMC থাকিব, DLMCয়ে হিতাধিকাৰীৰ তালিকা চূড়ান্ত কৰিব।
আৰু ইপিনে যোগ্য হিতাধিকাৰীসকলক 20 জানুৱাৰীৰ পৰা 20 ফেব্ৰুৱাৰীলৈকে প্ৰপত্ৰ বিতৰণ কৰা হ'ব। অৰ্থাৎ 1 মাহৰ বাবে আপোনালোকক প্ৰপত্ৰ বিতৰণ কৰা হ'ব, ইয়াতে উল্লেখ আছে। তো বন্ধুসকল, ইয়াৰ আগৰ এটা খবৰ অনুযায়ী 7 জানুৱাৰীৰ পৰা প্ৰপত্ৰ প্ৰদান কৰিব বুলি কোৱা হৈছিল। তথাপিতো আপোনালোকে 7 জানুৱাৰীৰ পিছতেই ফৰ্মটো লাভ কৰিব, প্ৰপত্ৰ লাভ কৰিব। ইয়াতে কোৱা মতে হিতাধিকাৰী 20 জানুৱাৰীৰ পৰা 20 ফেব্ৰুৱাৰীলৈকে প্ৰপত্ৰ বিতৰণ কৰা হ'ব বুলি কোৱা হৈছে। আৰু ইয়াতে এটা কথা কিন্তু স্পষ্ট হৈ পৰিছে যে আপোনালোকে অৰুণোদয় আঁচনিৰ কাৰণে যোৱাবেলিকাৰ দৰে প্ৰত্যক্ষভাৱে হিতাধিকাৰীসকলে অফলাইন আবেদন কৰিব লাগিব। অৰ্থাৎ আপোনালোকে প্ৰপত্ৰ সংশ্লিষ্ট কৰ্তৃপক্ষৰ পৰা আনিব লাগিব। আপোনালোকে প্ৰপত্ৰ সংশ্লিষ্ট কৰ্তৃপক্ষক জমা দিব লাগিব। যিখিনি ডকুমেণ্টছ বিচৰা হৈছে সেই ডকুমেণ্টছৰ সৈতে আপুনি হাতেৰে ফৰ্মটো ফিল আপ কৰি যেনেকুৱাভাৱে ইয়াৰ আগতে ফৰ্ম জমা দিয়া হৈছিল তেনেকুৱাভাৱে আপোনালোকে ফিজিকেলি আপোনালোকে ফৰ্মটো জমা দিব লাগিব। তো ইয়াৰ পিছত সংশ্লিষ্ট কৰ্তৃপক্ষই আপোনাৰ ফৰ্মটোৰ ডাটাবেজৰ কাৰণে অনলাইন কৰিব। গতিকে আপোনালোকে অনলাইন কৰিবলগীয়া সম্ভৱতঃ নহ'ব, কিয়নো ইয়াতে যিহেতু প্ৰপত্ৰ বিতৰণৰ কথা কোৱা হৈছে, গতিকে প্ৰপত্ৰ বিতৰণৰ পিছত আপোনালোকে অনলাইন কৰিব লগা আৰু নাথাকিব। আৰু 28 ফেব্ৰুৱাৰীৰ ভিতৰত নতুন হিতাধিকাৰীসকলৰ সকলো তথ্য সংশ্লিষ্ট জিলা উপায়ুক্ত কৰ্তৃক পৰ্টেলত আপলোড কৰা হ'ব। তো আহিলে কথাখিনি যে 28 ফেব্ৰুৱাৰীৰ ভিতৰত তো আপোনালোকৰ যিখিনি নতুন হিতাধিকাৰী হ'ব সেই হিতাধিকাৰীসকলৰ সকলো তথ্য সংশ্লিষ্ট জিলা উপায়ুক্ত কৰ্তৃক পৰ্টেলত আপলোড কৰা হ'ব। আৰু নতুন হিতাধিকাৰীসকলে 10 এপ্ৰিলত প্ৰথমটো কিস্তি লাভ কৰিব। তো ইয়াতে যথেষ্ট গুৰুত্বপূৰ্ণ কিছু তথ্য আপোনালোকে দেখিছে। ইয়াৰ পিছতো আৰু কিছু বিশেষ পৰিৱৰ্তন আহিব। লক্ষণীয়ভাৱে এইবাৰ অৰুণোদয় সহায়কৰ পদ বিলুপ্ত কৰা হৈছে। মুখ্যমন্ত্ৰীয়ে প্ৰকাশ কৰা মতে প্ৰপত্ৰ প্ৰণত এইবাৰ কলেজৰ ছাত্ৰ ছাত্ৰীসকলক নিয়োগ কৰা হ'ব। তাৰ বাবে প্ৰতি প্ৰপত্ৰ প্ৰণৰ বাবে ছাত্ৰ ছাত্ৰীসকলক 50 টকাৰ পৰা 100 টকা প্ৰদান কৰা হ'ব। পৰৱৰ্তী সময়ত এই দৰ নিৰ্ধাৰণ কৰা হ'ব। ইয়াৰ আগতে অৰুণোদয় সহায়কৰ পদ আছিল। অৰুণোদয় সহায়কসকলে আপোনালোকৰ ফৰ্ম ফিলাপৰ পৰা আৰম্ভ কৰি ফৰ্ম জমালৈকে যাৱতীয় কাম কৰি দিছিল। অফিচিয়েল যিখিনি কাম আছিল তেখেতসকলে কৰি দিছিল। কিন্তু এইবাৰ যিহেতু অৰুণোদয় সহায়কৰ পদ বিলুপ্ত কৰা হৈছে, এই দায়িত্ব প্ৰপত্ৰ পূৰণত এইবাৰ কিন্তু কলেজে ছাত্ৰ ছাত্ৰীসকলক নিয়োগ কৰা হ'ব। আৰু কলেজে ছাত্ৰ ছাত্ৰীসকলে প্ৰপত্ৰ পূৰণৰ বাবে 50 টকাৰ পৰা 100 টকাকৈ লাভ কৰিব পাৰ এপ্লিকেশ্যনত। পৰৱৰ্তী সময়ত এই দৰ নিৰ্ধাৰণ কৰা হ'ব বুলি কোৱা হৈছে। তো বন্ধুসকল, ইয়াৰ বাবে আপোনালোকক ভিডিঅ'টোৰ শেষ প্ৰান্তত মই আহি এটি ফৰ্ম দেখুৱাব বিচাৰিছোঁ। ইয়াতে চাওক অৰুণোদয়ৰ আগৰ যিটো ফৰ্ম আছিল সেই ফৰ্মটোৰ নমুনা। তো আপোনালোকৰ এইবাৰৰ যিখিনি ফৰ্ম হ'ব ঠিক প্ৰায় তেনেকুৱাই হ'ব। ইয়াত বেছি কিছু পৰিৱৰ্তন আহিব, ফৰ্মটোত বিশেষ পৰিৱৰ্তন নাহিলেও যিখিনি ডকুমেণ্টছ যিখিনি হিতাধিকাৰী সেই ক্ষেত্ৰত কিছু বিশেষ পৰিৱৰ্তন আহিব পাৰে। ফৰ্মৰ ক্ষেত্ৰতো কিছু নতুনত্ব আহিব পাৰে। নতুন ফৰ্ম অহাৰ লগে লগে মই আপোনালোকক পৰৱৰ্তী ভিডিঅ' জনাই দিম কেনেদৰে আপোনালোকে ফৰ্মটো ফিল আপ কৰিব, আপোনালোকে ক'ত জমা দিব, সবিশেষ আপোনালোকক নিয়মিতভাৱে জনাই থাকিবলৈ চেষ্টা কৰা হ'ব। ইয়াৰ বাবে আপোনালোকক জনাইছোঁ, চেনেলটোলৈ নতুন আহিলে চেনেলটো ছাবস্ক্রাইব কৰি ৰাখক যাতে কোনো ধৰণৰ ভিডিঅ' আপুনি মিছ কৰিবলগীয়া নহয়। লগতে যদি ভিডিঅ'টো ফেচবুকত আছে পেজটো ফলো কৰি ৰাখক। আজিলৈ এৰিছোঁ, ধন্যবাদ।